আজি আমাৰ কাম হৈছে অমিতাভ দা গুৱাহাটীৰ পৰা উঠাই আনিছোঁ আজি বহুদিন ফুটি কৰা নাই আমি আজি আকৌ ৰেপলিং কৰিম ৰেপলিং সেই পাহাৰৰ টিলা একদম ওপৰৰ পৰা নামিম আমি এইটো ৰাস্তা ওপৰ আহা ৰছী কাটিব লাগে নেকি ৰছী কাটা কামত আহে নেকি ৰছী কাটা কামত আহে improvised harness set improvised harness okay theek ase okay so aji first bar ro karne improvised harness or improvised harness is prokar tonokar rokot yes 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 ho Yes. Yes. Look, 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 look. Excellent. Look for it. Okay. Now, right hand release. Kara. Yes. Hi. Okay. Go ahead. Shoot all out. Okay. ওকে আজি আমি যোনটো এক্টিভিটি কৰিলোঁ সেইটোক ৰেপলিং বুলি কয় আৰু উই ডিড ইট উইথ দ্য হেল্প অফ অমিতাভ দা অমিতাভ দা ইজ এ ৰিনাউণ্ড ফেচ এণ্ড এ ৰিনাউণ্ড পাৰ্চনেলিটি ইন এডভেঞ্চাৰ স্পৰ্টছ ইটছ ভেৰি চেফ ৱেন ইউ ডু দিছ কাইণ্ড অফ এক্সট্ৰিম এডভেঞ্চাৰ্ছ উইথ হিম বাট ইউ নীড টু বুক ইন এডভান্স বিকজ দাদা ইজ এ ভেৰি বিজি পাৰ্চন আৰু তেওঁৰ এভেইলেবিলিটিৰ ওপৰত উই কেন ফিক্স আপ এন এপইণ্টমেণ্ট উইথ হিম এণ্ড উই কেন ডু দিছ থিংছ এণ্ড ডু গিভ আছ এ কল ইফ ইউ ৱান্ট টু ডু দিজ এক্সট্ৰিম এডভেঞ্চাৰ্ছ Okay, see you. Thank you so much.